আজিৰ প্ৰাতসভাত উপস্থিত সকলোৰে বাবে সুপ্ৰভাত পোহৰ শীতত পুৱতি নিশাতে উমৰ হেতেলী এৰি ধূলিয়ৰি বাটেৰে কুঁৱলী ফালি আমাৰ বিদ্যালয়ত উপস্থিত হোৱা বহি মূল্যায়ক মহোদয়ক আদৰণি আৰু ধন্যবাদ জনাইছোঁ আজি দুহেজাৰ চৌবিছ চনৰ জানুৱাৰী মাহৰ দহ তাৰিখ আৰু অসমীয়া লেখেৰে পোহৰ পঁচিছ তাৰিখ আজি বুধবাৰ আজিৰ বৰ্ণ ব আজিৰ শব্দ বধ চল আজিৰ ৰং বগা আজিৰ গুণগুণনি বিহুটি বছৰি আহিবা অসমীয়া আইকা জগাবা আজি আজিৰ দিনটো বিশ্ব হিন্দী দিৱস হিচাপে পালন কৰা হয় আজিৰ প্ৰথম কাৰ্যসূচীত আছে ব্যায়াম ব্যায়াম কৰাবৰ বাবে নৱমান শ্ৰেণীৰ যোনটি শইকীয়াক অনুৰোধ জনাইছোঁ ব্যায়াম মোৰ বাবে এক দুই চাৰ এতিয়া ব্যায়াম সকলোৰে বাবে এক দুই দুই সভাত উপস্থিত সকলোৰে বাবে সুপ্ৰভাত মই আমাৰ বিদ্যালয়খনৰ বিষয়ে দুই আক্ৰমণ কওঁ আজিৰ পৰা তেষষ্ঠি বছৰ পূৰ্বে অৰ্থাৎ ঊনৈছশ ষাঠি চনত এই অঞ্চলৰ কিছু বিদ্যানুৰাগীৰ লোকৰ মহান প্ৰচেষ্টাৰ ফলত মুফলানী মধ্য ইংৰাজী বিদ্যালয়খনিয়ে জন্ম লাভ কৰে এই বিদ্যালয়ৰ জন্মৰ দহ বছৰৰ পাছত অৰ্থাৎ ঊনৈছশ সত্তৰ চনত স্থানীয় লোকৰ অশেষ প্ৰচেষ্টাৰ ফলত মুফলানী উচ্চ ইংৰাজী বিদ্যালয়খনি প্ৰতিষ্ঠা কৰা হয় প্ৰায় পাঁচ ছয় বছৰ আগেয়ে দুয়োখন বিদ্যালয় একত্ৰিত কৰি মুফলানী উচ্চ মাধ্যমিক বিদ্যালয় নামেৰে নামাকৰণ কৰা হয় বৰ্তমান এই বিদ্যালয়খনিত প্ৰধান শিক্ষক সহশিক্ষক তৃতীয় আৰু চতুৰ্থবৰ্গৰ মুঠ তেৰজন কৰ্মচাৰী আছে বৰ্তমান আমাৰ বিদ্যালয়খনিত পাঁচটা শ্ৰেণীকোঠা প্ৰধান শিক্ষকৰ কোঠা সহঃক্ষকৰ জিৰণী কোঠা আৰু এটি ডিজিটেল ৰূপ আছে বৰ্তমান বিভাগীয় কৰ্তৃপক্ষৰ অনুদানেৰে আমাৰ বিদ্যালয়ত এটি পুথিভঁৰাল আৰু এটি শ্ৰেণীকোঠা নিৰ্মাণ কৰি থকা হৈছে আমাৰ বিদ্যালয়ৰ প্ৰথম প্ৰৱেশ পথত এই বিদ্যালয়ৰে অৱসৰপ্ৰাপ্ত শ্ৰীযুত তুৱাৰাম গগৈদেৱে এটি সুন্দৰ তোৰণ নিৰ্মাণ কৰি আমাৰ বিদ্যালয়ত দীৰ্ঘদিনীয়া অভাৱ পূৰ কৰে এই সুযোগতে তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এই অঞ্চলত মানৱ সম্পদ সৃষ্টি কৰাত এই বিদ্যালয়খনে অগ্ৰণী ভূমিকা লৈছে শেষত এই বিদ্যালয়খিনিৰ উন্নতিৰ কামনা কৰি মোৰ চুম্বক্তব্য সামৰণি মাৰিলোঁ নমস্কাৰ শংকপালা হাজো হোৱা এইখন আমাৰ বিদ্যালয় বিদ্যালয়খন আমাৰ আপোন আমি সদায় বিদ্যালয়লৈ পৰিষ্কাৰ পৰিচ্ছন্ন হৈ আহিম বিদ্যালয় নীতি নিয়ম মানি চলিম শিক্ষাগুৰু আৰু জ্যেষ্ঠজনক সন্মান কৰিম আমি প্ৰতিদিনে দিনলিপি লিখিম আমি ঘৰৰ চহৰত আৰু বিদ্যালয় চহৰত পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰাখিম আমি কোনো ধাবজাতীয় সামগ্ৰী সেৱন নকৰোঁ আমি আমাৰ দেশৰ সন্মান অটুট ৰাখিবলৈ চেষ্টা পথত অগ্ৰস বুলি সংকল্প ল'লোঁ নমস্কাৰ আজি পাৰ্থসভাত উপস্থিত সকলো বাবে সুপ্ৰভাত মই এটা সাধাৰণ সুধিম পাঠ আছে ডাল নাই কথা আছে মাত নাই কৈছে নমস্কাৰ খেলো ইণ্ডিয়া বিশ্ববিদ্যালয়ৰ গেমছ ভাৰতীয় দলত স্থান লাভ অসমৰ অস্মিতা সামৰণি মাৰিলো নমস্কাৰ নমস্কাৰ আজি সুপ্ৰভাত মই এটা মলাণী পৰিৱেশন কৰিম শিক্ষক এডাল মোমবাতিৰ দৰে যি নিজে গলি আনক পোহৰ দিয়ে জৱাহৰলাল নেহৰুৱে কৈছিল নমস্কাৰ উপস্থিত সকলোৰে বাবে সুপ্ৰভাত মই তাক কৈছো দিম কোনজন গণিতজ্ঞৰ হোঁৱৰত ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় গণিত দিৱস হিচাপে পালন কৰা হয় শ্ৰী বিবাস ৰামানুজনছ ইজ মষ্ট ইম্পৰ্টেণ্ট পাৰ্ট অফ আৱাৰ লাইফ ক্লিনিনেছ মিন আৰ ন' ন' ডেট এণ্ড নো বেড ইছ মেন দ্য গ'ল অফ ক্লিননেছ ইজ হেল্থ এণ্ড বিউটি উই শ্বুড অলৱেজ ক্লিন আৱাৰ চাৰাউণ্ডিং নিট এণ্ড ক্লিন উইথ দ্য হেল্প অফ ক্লিননেছ উই কিপ our physical and mental health